আমি যিমান সভা অনুষ্ঠিত কৰিছোঁ, সেই মেজৰিটি হওক মাইনৰিটি হওক সব সভাতে প্ৰতিখন সভাতে এনেধৰণৰ সংখ্যালঘু মানুহৰ যিটো উৎসাহ আমি দেখিবলৈ পাইছোঁ, যে আমি এই কথা অনুভৱ কৰিছোঁ যে এইবাৰ বৰপেটা লোকসভা সমষ্টিত ধৰ্মীয় সংখ্যালঘু লোকসকল আমাৰ সপক্ষে থিয় হৈছে আৰু আমাৰ সপক্ষে তেওঁলোকে ভোটদান কৰিছে। সংখ্যালঘু যথেষ্ট সংখ্যক আপোনালোকৰ প্ৰতি আকৰ্ষিত হোৱা দেখা গৈছে, কাৰণ কি বুলি ভাবে? কাৰণ এইটোৱেই কাৰণ যে বৰ্তমানৰ চৰকাৰখনে হিমন্ত বিশ্ব শৰ্মাখনে আচলতে কোনো ধৰণৰ তাৰমানে হিন্দু মুছলমান কৰা নাই, যিসমূহ উন্নয়নমূলক কাম কাজ কৰিছে বা যিসমূহ আঁচনি ৰূপায়ণ কৰি আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰখনে, এই আঁচনিসমূহৰ ক্ষেত্ৰত তাৰমানে হিন্দু মুছলমান কৰা নাই, হিন্দুৱে উপকৃত হৈছে মুছলমানে উপকৃত হৈছে, এই কথাটো আজিৰ দিনটো ধৰ্মীয় সংখ্যালঘু লোকসকল উপলব্ধি কৰিছে। আৰু সেইকাৰণে তাৰমানে যিহেতু এই চৰকাৰখনে হিন্দু মুছলমান সমান চকুৰে চাইছে, সেইকাৰণে মুছলিম সম্প্ৰদায়ৰ লোকখিনিয়ে সংখ্যালঘু সম্প্ৰদায়ৰ লোকখিনিয়ে আমাক সমৰ্থন কৰিবলৈ আগবাঢ়ি আছে। মই বিবেচনা নকৰোঁ এইটো বস্তুটো, মই এতিয়া তাৰমানে এতিয়া কথাটো হৈছে তাৰমানে আমি যিটো টিমৰ লগত প্ৰতিদিন আনিছোঁ সেই প্ৰতিদিন কিবাৰে নাই, কিবাৰ বিহীন এটা দলৰ লগত আমি খেলি আছোঁ, গতিকে কি হ'ব আপোনাৰ বুজিছোঁ। আপুনি দেখিছে এইবাৰ মনোৰঞ্জন তালুকদাৰ তেওঁৰ সমষ্টিত যোৱাবাৰ সমষ্টিত 96,000 পাইছিল, এইবাৰ তেওঁ কিমান পাইতো সেইটো বুজিছে, তেওঁ 96,000 পোৱাৰ কাৰণে তেওঁ আৰু যিজন প্ৰাৰ্থীয়ে তেওঁ নিজৰ সমষ্টিতেই তেওঁ এই বিধায়কৰ যিমান প্ৰাৰ্থী মানে নাপায় সেইজন প্ৰাৰ্থীয়ে কেনেকৈ জিকিব, আকাশত চাপ পাতিছে। আমি শক্তিশালী বুলি আমাৰ আক্ৰমণ কৰিব উপলব্ধি কৰিব গম পাব। প্ৰথম কথাটো যে নিৰ্বাচনৰ পিছত আমি এই পৰিকল্পনা প্ৰস্তুত কৰিম, আৰু তেতিয়া আপোনালোকে গম পাব। আমি যিমান সভা অনুষ্ঠিত কৰিছোঁ, সেই মেজৰিটি হওক মাইনৰিটি হওক সব সভাতে প্ৰতিখন সভাতে এনেধৰণৰ সংখ্যালঘু মানুহৰ যিটো উৎসাহ আমি দেখিবলৈ পাইছোঁ, যে আমি এই কথাটো অনুভৱ কৰিছোঁ যে এইবাৰ বৰপেটা লোকসভা সমষ্টিত ধৰ্মীয় সংখ্যালঘু লোকসকল আমাৰ সপক্ষে থিয় হৈছে আৰু আমাৰ সপক্ষে তেওঁলোকে ভোটদান কৰিছে। সংখ্যালঘু যথেষ্ট সংখ্যক আপোনালোকৰ প্ৰতি আকৰ্ষিত হোৱা দেখা গৈছে, কাৰণ কি বুলি ভাবে? কাৰণ এইটোৱেই কাৰণ যে বৰ্তমানৰ চৰকাৰখনে হিমন্ত বিশ্ব শৰ্মাখনে আচলতে কোনো ধৰণৰ তাৰমানে হিন্দু মুছলমান কৰা নাই, যিসমূহ উন্নয়নমূলক কাম কাজ কৰিছে বা যিসমূহ আঁচনি ৰূপায়ণ কৰি আছে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চৰকাৰখনে, এই আঁচনিসমূহৰ ক্ষেত্ৰত তাৰমানে হিন্দু মুছলমান কৰা নাই, হিন্দুৱে উপকৃত হৈছে মুছলমানে উপকৃত হৈছে, এই কথাটো আজিৰ দিনটো ধৰ্মীয় সংখ্যালঘু লোকসকল উপলব্ধি কৰিছে। আৰু সেইকাৰণে তাৰমানে যিহেতু এই চৰকাৰখনে হিন্দু মুছলমান সমান চকুৰে চাইছে, সেইকাৰণে মুছলিম সম্প্ৰদায়ৰ লোকখিনিয়ে সংখ্যালঘু সম্প্ৰদায়ৰ লোকখিনিয়ে আমাক সমৰ্থন কৰিবলৈ আগবাঢ়ি আছে। মই বিবেচনা নকৰোঁ এইটো বস্তুটো, মই এতিয়া তাৰমানে এতিয়া কথাটো হৈছে তাৰমানে আমি যিটো টিমৰ লগত প্ৰতিদিন আনিছোঁ সেই প্ৰতিদিন কিবাৰে নাই, কিবাৰ বিহীন এটা দলৰ লগত আমি খেলি আছোঁ, গতিকে কি হ'ব আপোনাৰ বুজিছোঁ। আপুনি দেখিছে এইবাৰ মনোৰঞ্জন তালুকদাৰ তেওঁৰ সমষ্টিত যোৱাবাৰ তেওঁ সমষ্টিত 96,000 পাইছিল, এইবাৰ তেওঁ কিমান পাইতো সেইটো বস্তুটো, তেওঁ 96,000 পোৱাৰ কাৰণে তেওঁ আৰু যিজন প্ৰাৰ্থীয়ে তেওঁ নিজৰ সমষ্টিতেই তেওঁ এই বিধায়কৰ যিমান প্ৰাৰ্থী মানে নাপায় সেইজন প্ৰাৰ্থীয়ে কেনেকৈ জিকিব, আকাশত চাপ পাতিছে। আমি শক্তিশালী বুলি আমাৰ আক্ৰমণ কৰিব অনুভৱ কৰিব উপলব্ধি কৰিব গম পাব। প্ৰথম কথা যে নিৰ্বাচনৰ পিছত আমি এই পৰিকল্পনা প্ৰস্তুত কৰিম, আৰু তেতিয়া আপোনালোকে গম পাব।